মানে বহুত ঠাণ্ডা হয় ইয়াত। আমি ঠাইখন পচন্দ কৰিছোঁ, ইয়াতে জানুৱাৰী খানা খাম, আপোনালোকক দেখুৱালোঁ। আপোনালোকৰ বাৰু কেনে লাগিছে কমেণ্টত জনাবচোন। মোৰ কিন্তু ভালেই লাগিছে, মুকলিমূৰীয়া ঠাই, কাষতে নদীটো আছে। কিন্তু আমি নদীৰ পানী নাখাম বাৰু, ঘৰৰ পৰাই লৈ আনিম। এতিয়া আমি ঘৰমুৱা হ'লোঁ, এতিয়া ঘৰলৈ গৈ আছোঁ। এয়া বেঙেনা পুৰিছোঁ, এয়া ৰাতি মই এতিয়া বেঙেনা আৰু আলু মাছ বনাম। এয়া কৰাহী তুলি দিছোঁ, ইয়াত মই মাছ ফ্ৰাই কৰিম। বেঙেনা ইতিমধ্যে হ'লে এয়া মাছ, পুখুৰীৰ মাছ, লোকেল মাছ হয়। এতিয়া মই এইখিনি ফ্ৰাই কৰিম। আটাইখিনি বাৰু মই ব্যঞ্জনত নিদিম, তিনি পিচ দি দিম। ৰাতি জুহালত বনাই আছোঁ, এয়া তাতে ঠাণ্ডা, জুপুৱাই পুৱাই বনাই আছোঁ। ৰূপক তালটো এতিয়া খাই লৈ আমি শুই থাকিম। সকলোকে গুড নাইট জনাই মই ভিডিঅ'টি এইখিনিতে শেষ কৰিলোঁ। আৰু আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে চোৱাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ।